नमस्कार बंधुसकल, पुनर एबार स्वागतम जानाइछो आपोनालोकक फ्री एडवाइस DRX यूट्यूब चेनेलत। बंधुसकल, आज आपोनालोकर कारणे लई आहिछो इसिलक 40 टेबलेट एटा इसोमाप्राजल। यार मेन कम्पोजिशन टू होइसे एई टेबलेट टू किहर कारणे व्यवहार करा होय हक जानिलौ। साधारणते जेतिया मानुखर अतिमात्रा गेस होय, गेस होवार फलत विभिन्न धरणर समस्या देखा दिए, এই সমস্যাসমূহৰ পৰা সমাধান পাবলৈ এই ইচিলক 40 টেবলেটটো ব্যৱহাৰ কৰা হয়। বিশেষকৈ যেতিয়া অভাৰ গেছ হৈ যায়, গেছৰ ফলত ডিঙি, বুকু বা মূৰ ঘূৰাই বমিৰ ভাৱ হয়, সেই সমস্যাসমূহৰ পৰা সমাধান পাবৰ কাৰণে এই ইচিলক 40 টেবলেটটো ব্যৱহাৰ কৰা হয়। সাধাৰণতে এক কথাত ক'বলৈ গ'লে হাই গেছ এচিডিটিৰ পৰা ৰক্ষা পোৱাৰ কাৰণে ব্যৱহাৰ কৰা হয় এই ইচিলক 40 টেবলেটটো। এই ইচিলক 40 টেবলেটটো কেডিলা কোম্পানীৰ দ্বাৰা মেনুফেকচাৰ কৰা এটা প্ৰডাক্ট হয়, সম্পূৰ্ণৰূপে নতুন এটা প্ৰডাক্ট। ইয়াৰ আপোনালোকে 20 mg পাই যাব, 20 mg আৰু 40 mg পাই যাব বন্ধুসকল। এই টেবলেটটো কেডিলা কোম্পানীৰ অতি কম দামতে আপোনালোকে যিকোনো মেডিকেল ষ্টোর বা ফার্মাসিত অতি সহজতে লাভ করিব পারিব। বন্ধুসকল, অইন ইসোমাপ্রাজলর তুলনাত ইয়ার রিজাল্টও ভাল আর ইয়ার দামও অতি কম, মাত্র 50 টাকা। এটা স্টিভত 10টা টেবলেট আহে। আপনাদের যদি এবার ব্যবহার করে নিশ্চিতভাবে সঠিক আর শুদ্ধ রিজাল্ট পাবলে সক্ষম হব। বন্ধুসকল, যিসকল মানুষের অতিমাত্রা গ্যাস হয়েছে বা নিয়মিত ভোজন নকৰাৰ ফলত যি সমস্যা হয়, মুখত ৰুচি নাইকিয়া হৈ যায় বা গেছৰ কাৰণে খোৱাত মন নবহে, তেনেকুৱা ব্যক্তিয়ে বা তেনেধৰণৰ মানুহে যদি এই ইচিলক 40 mg টেবলেটটো এসপ্তাহমান কণ্টিনিউ ব্যৱহাৰ কৰে, ইয়াৰ পৰা বহুত ভাল এটা ৰিজাল্ট পাব। এইটো এটা জেনুইন প্ৰডাক্ট। আপোনালোকে ওচৰত থকা যিকোনো মেডিকেল বা ফাৰ্মাচীত অতি সহজতে লাভ কৰিব পৰা এটা টেবলেট। বন্ধুসকল, এনেকুৱা এটা বাকচত 10টা স্টিভ আহে, পাৰ স্টিভৰ দাম 50 rupees হয়। পাৰ টেবলেট আপোনালোকে 5 টকা MRP-ত আপোনালোকে কিনিব পাৰিব। বন্ধুসকল, এই টেবলেটটো কণ্টিনিউ কেইদিনমান ব্যৱহাৰ কৰাৰ ফলত আপোনালোকৰ যি পুৰণা গেছৰ সমস্যা আছে বা যিসকল মানুহৰ ক্ষেত্ৰত অমিপ্ৰাজল বা ৰেবিপ্ৰাজল জাতীয় কেপচুল খোৱাৰ ফলত বা ব্যৱহাৰ কৰাৰ ফলত ৰিজাল্ট নাহে, তেওঁলোকে এই কেপচুলটো ব্যৱহাৰ কৰিলে বহুত ভাল এটা ৰিজাল্ট পোৱাৰ আশা থাকে। বন্ধুসকল, আপোনালোকে নিশ্চিতভাৱে এবাৰ ব্যৱহাৰ কৰি চাব পাৰে, অন্যথা আপোনালোকে আপোনালোকৰ ডক্টৰৰ অনুমতি লৈ আপোনালোকে এই কম দামী কেপচুলটো ব্যৱহাৰ কৰি চাব পাৰে। বন্ধুসকল, অইন কোম্পানীৰ ইসোমাপ্রাজল যিবিলাক আছে সেই টেবলেটৰ তুলনাত এই টেবলেটৰ MRP বহুত কম, আপোনালোকে এবাৰ ব্যৱহাৰ কৰি চাব পাৰে। বন্ধুসকল, ইচিলকৰ জানকাৰীটো যদি ভাল লাগি থাকে, ভিডিঅ'টো লাইক এটা কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনখন প্ৰেছ কৰি দিব। ধন্যবাদ।